Hai বন্ধু বান্ধবী অকল মই আকৌ আহিছোঁ তেওঁৰ কালি যে দেখাইছিলোঁ মই তেওঁৰ য'ত জিকা ফল ৰুইছে আজি মই আকৌ আহিছোঁ মোৰ আপোনালোকে চাই আছে প্ৰাঞ্জল ব্লক এতিয়া আপোনালোকক অকণমান মই গাহৰিটো কালি দেখুওৱা নহ'ল গাহৰি চাহৰি এইবিলাক আৰু তামোল বাৰীখন আমি পিছফালে এইফালে ইতিমধ্যে অহা নাছিলোঁ মই তামোল বাৰীখনৰ ইফালে সেইটো মই দেখাইছোঁ তাৰ পিছফালৰ দৃশ্যটো অকণমান আমি অলপমান এইফালে জিকা ফল সি ৰুইছিল আৰু অকণমান আমি গাহৰিটো এতিয়া ব্লক আমি গাহৰিটো অলপমান দেখুৱাবলৈ যাওঁ কেইটাবা গাহৰি আছে ময়ো সিমান এটা ভালকৈ গম নাপাওঁ তাৰ কাৰণে দেখুৱাবলৈ যাওঁ ময়ো চাওঁ লগতে আপোনালোকক লৈ আনো ইয়াতে আৰু গাহৰি আৰু লগতে এইটো মানুহটো আৰু এটা সেইটো গাহৰি আপোনাৰ এনে কেইটা গাহৰি আছে বৰ্তমান তিনিটা আছে হয় নেকি কিবা গাভিন চাভিন হৈছে গাভিন আছে ঠাইটো মানে অসুবিধা হৈ আছে অঁ তাৰ মানে এতিয়া আৰু বাৰিষাৰ বতৰৰ কাৰণে তাৰ মানে অসুবিধা হৈছে ক'ত ওলাব পৰা নাই হয় নেকি বৰ্তমান ইয়াতে ৰাখিছে ইয়াতে আছে অঁ বৰ্তমানতো বহুত পানী হৈছে সেইকাৰণে গাহৰিগিলানক এতিয়া ঘৰতে ৰাখিব বহুত অসুবিধা হৈছে এতিয়া পইচা পাতিৰো কথা আছে হয়নে নহয় অঁ এইটো এতিয়া মই গাহৰিটো ৰখাই আছোঁ তেওঁৰ এইটো এটা আছে আৰু এইটো গাভিন আছে ন এইটো গাভিন আছে নিশ্চয় গাভিন থকা বুলি কৈছে আৰু এটা আছে ইফালে এইটো ছাইডত এইটো ছাইডত এইটো আছে এইটো হোৱা নাই ন গাভিনটো এইটো গাভিন হোৱা নাই আৰু এটা বোলে ক'ৰবাত দি দিছে কাৰণ বাৰিষা বতৰ আৰু দেখিছে এইটো তেওঁৰ সন্মুখতে এইটো নদী আছে বাৰীখন তামোল চামোল ইয়াত এনেকৈ খেতি কৰিছেই হৈছে বৰ্তমান লগা নাই তামোল গাছ লগা নাই লাগিব আৰু সেয়াই তাৰ